नमस्कार स्टुडिओत मैं परिमिता और यह मुहूर्त तो आई एक गुरुत्वपूर्ण खबर कानून भागि पड़े मातृ अखिल गगो मातृ और अति आशार बट चाई आज जीतु पुत्र अखिल अहाल और खंतक समय पूर्वे जीत जमीन आवेदन नाकच हो जमीन नाकच और तार पास एनेदरे कानून भागि पड़े असुस्थ मातृ अति आशार बट चाई आज पुत्र अखिल अहाल आम यह मुहूर्त जानसो कानून भागि पड़ असुस्थ मातृ अखिल गगो मातृ कानून भागि पड़े अति आशार बट चाई आज पुत्र अखिल उभति अहाल असुस्थ देहार कान्दि कान्दि कैसे बहु कथा और आनी थी पुत्र नतुन सज जमीन हर आशार बट चाई आज मातृगे आम यह मुहूर्त जाना गुरुत्वपूर्ण खबर जोरहाट जिलार सेलेंगहाट जी बसगृह आए बसगृह इतिम्य कान्दि कान्दि व्याकुल अखिल गगोर मातृ बर्षियान मातृगी कौ गुरुतर रोग आक्रांत जानवर मधुमेह रक्तचाप इत्यादि के आदि चकुर रोग आक्रांत जानवर पुत्र जो पास पुत्र मुक्ति अहार पास चकुर अस्त्रोपचार करती आशार बस आसिल और असुस्थ देहार कान्दि कान्दि कले एने बहु कथा और जानवर मते आनी थी पुत्र एजोर नतुन सज जी सज पिंधि पुत्र लाभ चिकित्सालय और अस्त्रोपचार कर चकुर जमीन हर अति आशार बट चाई आज मातृगे और बुधवार दिन तो गोसाई स्थापन चाकि बंति ज्वल पुत्र बृहस्पतिबार जमीन पाए और पुत्र मुकि आकाशर तल तार पास आम यह मुहूर्त दृश्यांश तो देखा विचार और तार पास पुत्र जमीन नाकच हल तार पास कान्दि कान्दि व्याकुल असुस्थ हो मातृ अखिल गगो मातृ आपे प्रत्यक्ष करी असुस्थ मातृ एगी वृद्धा कान्दि कान्दि व्याकुल पुत्र घर में उभति जमीन पा एट बर्ष गरकार अंत 390 दिन पार कर अतिक्रम कर पुत्र कारागारत और आज जी जमीन आवेदन आसिल आवेदन इतिम्य नाकच और तार पाशते एनेदरे असुस्थ असुस्थ जीतु बर्तमान कान्दि कान्दि व्याकुल शोकाकुल परिवेशर सृष्टि सेलेंगहाटर जन्मस्थान जी बसगृह बसगृह और मातृगे कान्दि कान्दि कैसे बहु कथा जी कथा अपना शुनिले चकुपानी निगरी और अतदिन पुत्र कारागारत आसिल कारारुद्ध अवस्था आसिल और तार पास पुत्र अतिरे बट अति आशार बट चाई आज कान्दि कान्दि मातृगे बहु कथा कैसे आम आपको जानसो पुत्र पुत्र एजोर नतुन सज सिल जी पुत्र जमीन हर पास ऊर पुत्र हाथ सजोर गतए दी अखिल गगो हाथ गतए दी जीतु 2020 सन डिसेम्बर माह का आंदोलन समयते कारारुद्ध होइसिल अखिल गगोई और तार पास बर्ष धरी कारारुद्ध अवस्थाते आसे क्यों एटार पास आन एटा अभियोग जापि दिया होइसिल एगराकी कृषक नेतार विरुद्धे और तार पासते तेओ एटा एटा दिन गरकी एटा बर्ष गरकी पार हो गल तथापि तेओ आसे कारागारते और आज जेतु तेओर आवेदन जमीन आवेदन आसिल और ये जमीन जमीन जीतु नाकच और उच्च न्यायालय जीत जमीन नाकच कर तार एक खबर पार पाशते कान्दि कान्दि व्याकुल सेलेंगहाटर जन्मगृह बासस्थान जी सेलेंगहाटर जी जन्मगृह जन्मभूमि जोरहाट जिलार सेलेंगहाटर एट अंचल अंचल मातृ अकलरे आसते आज गाँव गाँवबी और तार पास कान्दि कान्दि व्याकुल मातृ और अति आशार बट चाई आज बर्षियान एगी मातृ कौ रोग आक्रांत हाई ब्लाड प्रेसार मधुमेह चकुर रोग इत्यादिके कौ गुतर रोग आक्रांत चकुर अस्त्रोपचार हबलगिया आ कौ मा मुकि गई से पुत्र चकुर अस्त्रोपचार कर एने रही आ और तार पास कि बर्ष गरक जो पास चकुर अस्त्रोपचारो करा नहल पुत्रको एट बर्ष गरकार अंत आज पुत्रक देखा ना केवल टिभिर स्क्रीनते देखा पासे और खबर पासे पुत्र जमीन नाकच उच्च न्यायालय नाकच कर पुत्र आवेदन जमीन
আৰু তাৰ পাছত এগৰাকী মাতৃ কান্দি কাটি ব্যাকুল হৈ পৰিছে আমি আপোনালোকক সম্পূৰ্ণকৈ এই দৃশ্যাংশ দেখুৱাব বিচাৰিছো খবৰ প্ৰেৰণ কৰিছে জুনটো দাদী অ দাদী গুলিয়া মাইৰ যাই মোক মাইৰ যাও কিলা কুমাৰ লহাটোকে মাককে গুলিয়া মা পয়ালটো ধংক কৰি যা গুলিয়াই মাৰি পেলাই তাকো মামো কমালে মাৰো মাৰি যায় তহঁতি ৰাজপাত খা মোৰ আমাৰ পৰিয়ালটো মাৰি যায় আৰু গুলিয়াই দেহি থাকি কি কৰিম আমি গুলিয়াই দেহি অকিলে ইমান বেয়া কাম কৰিলে অকিলক মাৰি পেলাও মোকো মাক ল'ৰাক মাৰি তহঁতি ৰাজপাত খাও পৰিয়ালটো মাৰি থৈ যায় পৰিয়াল মাৰি থৈ যায় সেই কি কাম বেয়া কাম কৰিলে নে চুৱে কৰিলে নে দৰকাৰ দে কৰিলে নে তাক চব চুই কি তহঁতক সেই কৰিলে তহঁতি কি কাৰণত টকা খাই খাই মোক তাৰ ল'ৰাকেই দিয়া নাই অঁ গভৰ্ণমেণ্ট এইখন বিজেপিৰ চৰকাৰ নহওঁতে এটি মোৰ ল'ৰাটোক তাৰ গতি নমস্তাং কৰিছে আপোনালোকে শুনিছে বৃদ্ধা মাতৃৰ মন্তব্য তেওঁ কান্দি কাটি ব্যাকুল হৈ পৰিছে পুত্ৰক পাম পাম বুলি তেওঁ পুত্ৰক তেওঁ দেখা পাব বুলি পুত্ৰ সাক্ষাৎ পাব বুলি তেওঁ এটা বৰ্ষ বিছনাতে হেতেলিতে এনেদৰে পাৰ কৰিছে আৰু এয়া আপোনালোকে প্ৰত্যক্ষ কৰিছে এগৰাকী মাতৃৰ তেওঁ ৰোগাক্ৰান্ত হৈ আছে অতি গুৰুতৰ ৰোগত আক্ৰান্ত হৈ আছে আৰু বিছনাত এনেদৰে পৰি আছে কান্দি কাটি আছে আচলতে তেওঁৰ চকু পানী নোহোৱা হৈছে চকুতেই শুকাইছে তেওঁৰ চকু পানী কেৱল তেওঁ অন্তৰত যি ক্ষোভৰ দাবাগ্নি আচলতে জ্বলিছে যি দাবাগ্নি জ্বলিছে এই যেন অতি ক্ষোভিত হৈ পৰিছে এগৰাকী মাতৃ চৰকাৰ পৃষ্ঠে তেওঁ সুস্থাৰ হৈ পৰিছে কেৱল তেওঁ পুত্ৰক জামিন হ'ব বুলিয়েই তেওঁ আশা কৰি আছিল বুধবাৰৰ সমগ্ৰ দিনটো তেওঁ গোসাঁই থাপনাত এগছি বন্তি জ্বলাইছে কেৱল তেওঁৰ পুত্ৰ জামিন পাই আহক মুকলি আকাশৰ তললৈ আহক ঘৰলৈ ঘূৰি আহক ঘৰৰ জৰা কিয়নো ৰাইজৰ সপক্ষে তেওঁ মাত মাতি আহিছে অতদিনে আৰু সুদীৰ্ঘকাল তেওঁ ৰাইজৰ জনসাধাৰণৰ জনহিতাৰ্থে তেওঁ কাম কৰি আহিছে জনসাধাৰণৰ কল্যাণৰ অৰ্থে তেওঁ মাত মাতি আহিছে তেওঁৰ পুত্ৰই অলপ কি বেয়া কাম কৰিছে এনেধৰণৰ প্ৰশ্ন তেওঁ এগৰাকী মাতৃয়ে উত্থাপন কৰিছে চকুতে শুকাইছে যেন চকুৰ পানী আচলতে তেওঁৰ চকুত যি ৰোগত আক্ৰান্ত হৈ আছে এই ৰোগত তেওঁৰ ৰোগৰ অস্ত্ৰোপচাৰৰ বাবে তেওঁ পুত্ৰ অখিল গগৈ যোৱালৈ বাট চাই আছিল আৰু আজি যিহেতু জামিন পাব বুলি তেওঁ ভাবিছিল আৰু জামিন পোৱাৰ অন্ততে তেওঁ ভাবিছিল তেওঁৰ ওচৰত উপস্থিত হ'বগৈ তেওঁৰ পুত্ৰ আৰু তাৰ পাছত তেওঁ অস্ত্ৰোপচাৰ কৰিবলৈ যাব পুত্ৰলৈ এযোৰ কাপোৰো কিনি থৈছিল সাজ চিলাই থৈছিল আমাৰ সাংবাদিকে জনোৱা তথ্য অনুসৰি খবৰ প্ৰেৰণ কৰিছে যে মৰিয়নীৰ সংবাদদাতা জুনটো তাঁতীয়ে তেওঁ উপস্থিত আছেগৈ মৰিয়নীৰ ক্ষমা কৰিব চেলেংহাটৰ যোৰহাট জিলাৰ চেলেংহাট বুলি এটা অঞ্চল আছে সেই অঞ্চলতে এজন কৃষক নেতাৰ জন্ম হৈছিল আৰু এই কৃষক নেতাগৰাকীৰ যি জন্মস্থলী সেই বাসগৃহত আছে তেওঁ ৰোগাক্ৰান্ত এগৰাকী মাতৃ আৰু আজিৰ দিনটোত তেওঁৰ বাবে অতদিনে যিহেতু তেওঁৰ সৈতে গাঁওবাসীয়ে তেওঁ সমৰ্থন জনাই আছে তেওঁৰ সৈতে আছে সুখে দুখে আৰু আজিও তেওঁৰ কাষত কেৱল সেই গাঁওবাসী আছে গাঁওবাসীৰ মাজত এনেদৰেই তেওঁ ৰৈছে আৰু সোঁফালে আমি স্ক্ৰীণত সেই আগৰ দৃশ্যাংশ দেখুৱাই আছোঁ পূৰ্বৰ দৃশ্যাংশ দেখুৱাই আছোঁ সোঁফালে স্ক্ৰীণত বাওঁফালে আমি ঘৰখনৰ যি নিমাওমাও পৰিৱেশ যি এক শোকাকুল পৰিৱেশ বুলিয়েই ক'ব লাগিব তেওঁৰ পুত্ৰ অতদিনে এটা বৰ্ষ অতিক্ৰম কৰাৰ অন্ততো তেওঁ কাৰামুক্ত নহ'ল তেওঁ পুনৰ কাৰাগাৰলৈ উভতি যাবলগীয়া হ'ল আজি
সকলোৱে ৰাজ্যবাসী আশা কৰিছিল অখিল গগৈ আজি মুকলি হৈ আহিব, মুকলি আকাশৰ তললৈ আহিব, আজি জামিন পাব। মাতৃও তেনেদৰে আশা কৰিছিল, মাতৃয়ে বিশ্বাস কৰিছিল ভগৱানৰ ওপৰত, তেওঁ বিশ্বাস কৰিছিল সকলোৰে ওপৰত, ন্যায়ালয়ৰ ওপৰতো তেওঁ বিশ্বাস কৰিছিল যে তেওঁ পুত্ৰক মুকলাই দিব। কিন্তু অসুস্থ দেহাৰে পৰি ৰখা এইগৰাকীৰ মাতৃৰ যি বেদনা, সেই বেদনা কোনে বুজিব এই মুহূৰ্তত? আচলতে এই মুহূৰ্তত সেই প্ৰশ্ন উত্থাপন হৈছে। আমি জন্তু তাতি তাত উপস্থিত আছে এই মুহূৰ্তত, আমি জন্তু তাতিৰ ওচৰলৈ যাব বিচাৰিছোঁ। নিশ্চিতভাৱে এবছৰৰ অধিক কাল কাৰাৰুদ্ধ হৈ থকা অখিল গগৈ, যি আজি শুনানি আছিল, যি আজি তেওঁ মুক্তি পোৱা কথা আছিল, সকলোৰে কিন্তু আনন্দ লহাৰ সৃষ্টি হোৱাৰ এটা বিষয়, এটা উৎফুল্লিত হৈ পৰিছিল গাঁওবাসী। কিন্তু এটা পৰিতাপৰ বিষয় যে চাৰে 9 বজাত যি আজি জামিনৰ কথা আছিল, অখিল গগৈ যি মুক্তি দিয়াৰ কথা আছিল, কিন্তু উচ্চ ন্যায়ালয়ে যি এক তেওঁ জামিন নাকচ কৰিলে, তাৰপিছতে কিন্তু অখিল গগৈ গৃহ জিলা মৰিয়নীৰ চেলেংহাটৰ লোকসভাত কিন্তু এক এটা শোকৰ বন্যা বৈছে। মই বৰ্তমান উপস্থিত আছোঁ এই কৃষক নেতা অখিল গগৈৰ বাসগৃহ গৃহত, মই বৰ্তমান উপস্থিত আছোঁ। সেই ন্যায়ালয় লাইন দিলে মানে সি আহিলে তেহেঁতো সেই গোটেই হেৰি চৰকাৰে তেওঁলোকৰ উকিলক কিনি থৈছে, উকিল কিনি তেওঁলোকে সেই তাক বন্ধ কৰি ৰাখিছে, তাৰতো একো হেৰিয়ে নাই। তথাপিতো তাক হেৰি কৰিছে, তাক আৰু গলিয়াই মাৰি দিয়ক। তাৰপিছত মোৰ মাক আৰু ল'ৰাও মাকক মাৰি তেওঁলোকে চৰকাৰখন লওক, আৰু অখিলক নালাগে, অখিলক মাৰি পেলাওক, এইটো পৰিয়াল ধ্বংস কৰি দিয়ক আৰু, তেহেঁতিয়ে লওক বিজেপি চৰকাৰে খক। মোৰ আৰু কি ক'ম, মোৰ বেয়া কিবা হৈ গৈছে, বেমাৰত মই একেবাৰে টাউনি পোৱা নাই। কৈ আছোঁ পূৰ্বৰ দৃশ্যাংশ আৰু খন্তেকসমূহ। পূৰ্বে যিহেতু মাতৃয়ে যি মন্তব্য কৰিলে, আৰু এয়া এক ডাঙৰ খবৰ আচলতে, অসুস্থ দেহাৰে মাতৃগৰাকী হেতেলিত পৰি আছে আৰু এনেদৰে কান্দি কাটি তেওঁ ব্যাকুল হৈ পৰিছে। এগৰাকী মাতৃয়ে অতি আঘাত পাইছে অন্তৰত, যিহেতু তেওঁ অতি আশাৰে বাট চাই আছিল পুত্ৰ ধন আজি উভতি আহিব, মুকলি আকাশৰ তললৈ আহিব। কিন্তু ইতিমধ্যেই মুকলি আকাশৰ তললৈ অহাৰ বাট বন্ধ হৈ পৰিলে অখিল গগৈৰ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰো হুংকাৰ জনাইছে তেওঁলোকৰ যি দলৰ নেতা কৰ্মী। আৰু উচ্চতম গুৱাহাটী উচ্চ ন্যায়ালয়ে আজি এক ৰায়দান কৰিছে আৰু নিয়াৰ গোষ্ঠী 13/2019 গোচৰত যিহেতু তেওঁৰ জামিন নাকচ হৈছে অখিল গগৈ, আৰু ৰায়দান কৰিছে খন্তেক সময়ৰ পূৰ্বে শুকুৰবাৰে, আজি খন্তেক সময়ৰ পূৰ্বে ৰায়দান কৰিছে ন্যায়াধীশ কে আৰ সুৰাণা আৰু ন্যায়াধীশ অজিত বৰঠাকুৰৰ গঠিত যি খণ্ড বিচাৰপীঠে দীঘলীয়া শুনানিৰ অন্তত আজি যিহেতু আজি এই বিচাৰপীঠৰ যি দীঘলীয়া শুনানিৰ অন্তত জামিন নাকচ কৰিছে আজি অখিল গগৈ। ৰায়দানৰ লগে লগে মুকলি আকাশৰ তললৈ অহাৰ যি স্বপ্ন, এই স্বপ্ন ভংগ হৈ পৰিল অখিল গগৈ। জামিন আবেদন নাকচ হৈছে আৰু এই মুহূৰ্তত গাঁওবাসীৰ মন্তব্য আহিছে, আমি মন্তব্যটো শুনাব বিচাৰিছোঁ। আমি আজিৰ দিনটোৰ কাৰণে খুব উৎসাহেৰে বাট চাই আহিছিলোঁ, তেওঁ আহিব, আহি পিনে মাতৃৰ ওচৰলৈ আহিব, আহি দুই এষাৰ কথা পাতিব। তেওঁ মাতৃও খুব আনন্দ হৈছিলে, তেওঁ কাপোৰ অদাইছিলে পুত্ৰ আহিব বুলি। কিন্তু ন্যায়ালয় যি ৰায় প্ৰদান কৰিলে, কি ক'ম আৰু, ন্যায়ালয়ক কিনি থৈছে তেওঁলোকে, কিনি থ'লে কাৰণে এনেকুৱা এটা তেওঁলোকে ৰায় প্ৰদান কৰিব পাৰিলে। আগে জামিন পোৱাৰ পিছতো তেওঁলোকে আজি কি কাৰণে এনেকুৱা আকৌ যে তেওঁক যে আকৌ বন্দী কৰি থৈছে, কি কাৰণে বন্দী কৰি থৈছে, এইটো বহুত ডাঙৰ বিষয় আৰু। তেওঁলোকে এতিয়া ইলেকশ্যনৰ সময় হৈছে যে সেইটো কাৰণে চাগে তেওঁলোকে এনেকুৱা কৰিবলৈ শোকাকুল মাতৃ চকু চকু মানে মাতৃয়ে ৰোগীয়া মাতৃগৰাকী আজি পৰিৱেশ এনেধৰণৰ, এই কি ক'ব চৰকাৰত, আপুনি কি অনুৰোধ জনাব মাতৃ হৈ? আপুনি তেওঁলোক ক'বলৈনো কিটো আছে আৰু, তেওঁলোকে দেখিছে তেওঁলোকৰ মাতৃয়ে কিমান দুখ, মানে কিমান আজি মানে খুব আনন্দ কৰিছিলে তেওঁ আজি যে পুত্ৰ আহিব বুলি, ইমান দুখ পাইছে এতিয়া তেওঁ এইটো খবৰটো শুনি। তেওঁ টিভি চাই আছিলে, টিভি চাই থাকোঁতে এইটো খবৰটো পালে, কি ক'বলৈ একো ভাষা নাই আৰু, আমি মানে একো ক'ব নোৱাৰা হৈ গৈছোঁ আৰু।